हेलो एवरीवन, बहुत दिन मूर आपनलोकर माजले एटा नतुन भिडियो लय आइसु आरो भिडियो बुर सारे जदि ভাল লাগে তেতিয়া লাইক কমেন্ট আৰু শেয়ার কৰিব আৰু মোৰ ফেসবুক পেজটো ফলো কৰি দিব। আৰু আজি মই বনাম নৰহিংগ পাতৰ লগত মাংস আৰু বয়লা মাংসৰ হয়। আৰু ইয়া মই কেৰাহীটো পাতি ললো, কেৰাহীটো জুইতে পাতি লৈছোঁ কিয়নো জুইত বনোৱা খাদ্যবোৰ খাই ইনেও ভালেই লাগে আৰু জুইত বনোৱা টেষ্টটোৱে বেলেগ হয়। যিমান গেছত বনাই খাই থাকিলোঁ জুইত বনোৱা সমান কেতিয়াও হ'ব নোৱাৰে। আৰু এই কথাটো হয়তো গাঁৱলীয়া মানুহবোৰে বেছিকৈ অনুভৱ কৰিব কিয়নো ময়ো যিহেতু এগৰাকী গাঁৱৰে জীয়ৰী হয় আৰু সেইকাৰণে মানে নিজৰ যিটো মনৰ অনুভৱ সেইটো আপোনালোকৰ আগতো প্ৰকাশ কৰিব পাৰিছোঁ। গাঁৱত থাকিলে সঁচাকৈয়ে কিছুমান বস্তু উপভোগটো ধুনীয়াকৈ কৰিব পাৰি। গাঁৱত থকা লোকসকলেহে বুজি পোৱা যায় যে গাঁৱত থাকিলে এটা সুন্দৰ পৰিৱেশৰ লগতে আৰু এনেকুৱা ধৰণৰ কিছুমান বহুত বহুত ভাল বস্তু উপভোগ কৰিব পৰা যায় যিটো চহৰ অঞ্চলত পোৱা নাযায়। আৰু মই ইয়াৰ কাটি থোৱা আলুখিনি ফ্ৰাই কৰি ল'লোঁ আৰু ফ্ৰাই কৰি হোৱাৰ পিছত মই ইয়াত এতিয়া পিঁয়াজ নহৰু আৰু আদা একেলগে দি দিছোঁ। আৰু দি দিয়াৰ পিছত এয়া মায়েও এইফালে দাইল আৰু ভাত বনাই আছে, এইফালে মাংসটো বনাই লৈছোঁ। মাংসটো এতিয়া মই এনেকৈ এতিয়া ইয়াত হালধি আৰু নিমখ দি দিছোঁ। আৰু এতিয়া হালধি আৰু নিমখ দিয়াৰ চামুচখন দিছে নহয়, এইখন মই বাবাই বনোৱা আৰু বাবাই বনোৱা বস্তুবোৰ সঁচাকৈ ভাল লাগে কিয়নো তেওঁ ইমান ধুনীয়াকৈ মানে মেহনত কৰি বনায়। কেতিয়াবা বাৰু তেওঁ বনোৱা বস্তুবোৰ দেখোন তেওঁ বহুত বস্তুৱে বনাব জানে। তেওঁ মানে যিবোৰ বস্তু বনায় মানুহৰ আগত কৰিও ভাল লাগে, মানে দেখিলে সকলোৰে পচন্দ হয়। তেতিয়া সুধে আৰু কোনে বনোৱা, ক'বলৈ ভাল লাগে যে মোৰ বাবাই বনোৱা বুলি। আৰু তেওঁ মানে এইবোৰ বস্তুৰ প্ৰতি বহুত মানে কি কয় তেওঁ মানে বনাবলৈ বহুত আগ্ৰহী আৰু এই বস্তুবোৰ বনাই তেওঁ ভাল পায়। আৰু তেনেকৈয়ে ঘৰত আৰু বিভিন্ন ধৰণৰ বস্তু বনাই থোৱা আছে, কেতিয়াবা বাৰু মই সময় সুবিধা হ'লে দেখাম। আৰু এতিয়া মাংসখিনি দি দিলোঁ, মাংসখিনি দি দিয়াৰ পিছত আপোনাৰ সিজিবলৈ দিলোঁ। আৰু ইয়াত অকণমান মই আপোনাৰ চিকেন মচলা দিছোঁ আৰু বা একো দিয়া নাই। এতিয়া মই মাংসখিনি ধুনীয়াকৈ সিজি দিলোঁ, ঢাকন মাৰি দি তাৰপৰা আলুখিনি দি দিছোঁ। আলুখিনি দি দিয়াৰ পিছত অকণমান এতিয়া সিজিবলৈ দিওঁ আৰু সিজিবলৈ দিয়াৰ পিছত মই নৰসিংহ আৰু আদা নহৰু দি যি পেষ্ট বনাই থৈছোঁ আলুখিনি সিজাৰ পিছত দি দিওঁ। আৰু এয়া দেখিছেনে চৌকা দিছে, সেই চৌকাটো মই বনাওঁ আৰু যিটো আপোনালোকে ওখ চৌকা দিছিলে সেইটোও মই বনাওঁ। আৰু আমি এতিয়া দি দিলোঁ আদা নহৰু আৰু নৰসিংহ পেষ্টটো। আৰু এতিয়া ঢাকনখন মাৰি অলপ দেৰি সিজিবলৈ দিম আৰু চাবচোন ইমান ধুনীয়া কালাৰ এটা আহিছে, খায়ো হয়তো ভালেই লাগিব কাৰণ যিহেতু জুইত বনোৱা হয়। জুইত বনোৱা টেষ্টটো খুবেই সুকীয়া। আৰু ইয়াৰ চাওকচোন আলুখিনি অকণমান সিঁচিবলৈ বাকী আছে, তাৰ আকৌ এতিয়া মই ঢাকনা মাৰি দিম আৰু ঢাকনা মাৰি দিছোঁ। এতিয়া আকৌ এবাৰ চাইছোঁ সিজিয়ে গ'ল, অলৰেডি মই এতিয়া মাংস ৰেচিপিটো হৈ গ'ল। আৰু এতিয়া আপোনালোকে এখন মোৰ থালিখন চাওক, এনেকৈ যদি খাই ভাল পায় তেতিয়াহ'লে কমেণ্ট এটা কৰিব আৰু মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব।